কুৰান্তি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো ঠাণ্ডা কেনেকুৱা পৰিছে বহুত ঠাণ্ডা এফালে মোৰ ঠাণ্ডাৰ কাৰণে নাকটো বন্ধ হৈ গ'ল মানে ঠাণ্ডা সোমালে আৰু কি বুলি ক'ব নাকত মিঠাতেল দিছো নহৰু ভাজি মেলি আৰু এয়া হৈছে মোৰ ৰাতিপুৱা আজি চাহৰত খাবলৈ কাৰণ আজি বন্ধ হয় বন্ধৰ কাৰণে এতিয়া এনেকৈ চিম্পলকৈ বনাইছোঁ দুপৰীয়া ভালকৈ খাব লাগিব আৰু এইটো ষ্ট্ৰবেৰী জেমটো লাষ্ট ব্লগত আছে ইয়াৰ ৰেচিপিটো ইমান ধুনীয়া হৈছে চিয়া চিপছে দি বনাইছোঁ যে আৰু আজি মই বনাম বুলি ভাবিছো ৰাম কেকটো কাইলৈ আছে খ্ৰীষ্টমাছ আৰু আমি খ্ৰীষ্টমাছ ট্ৰিটক মানে এছেম্বলি কৰিব আছে আপোনালোকে ব্লগটো চাগে খ্ৰীষ্টমাছ দিনাই চাই আছে নহ'লে তাৰ পিছদিনাখন চাই আছে আৰু মই ৰাম কেকৰ ৰেচিপিটো অভিয়াছলি আগতীয়াকৈ দিব লাগিছিলে কিন্তু আগতীয়াকৈ দিব নোৱাৰিলোঁ হ'লেও কাৰণে যদি আপোনালোকে ভিজাই ৰাখিছে এই ইনগ্ৰিডিয়েণ্টছখিনি তেনেহ'লে বনাব পাৰিব একদম ইজি হয় খাই বহুত ভাল লাগে মোৰ উইণ্টাৰ মৰ্ণিংটো ষ্টাৰ্ট হয় মোৰ স্কিন কেয়াৰ তাৰপিছত নিজৰ ছেল্ফ কেয়াৰৰ পৰা আৰু আমি ছোৱালী মানুহবিলাকে স্পেচিয়েলি মহিলাসকলক কৈছোঁ বিয়া পতাৰ পিছত নিজকে পাহৰি যায় নিজৰ ঘৰখনৰ কেয়াৰ লৈ পিনি আৰু নিজকে কিন্তু ফাৰ্ষ্ট প্ৰায়ৰিটি দিয়াটো বহুত ইম্পৰ্টেণ্ট আৰু ঠাণ্ডাৰ দিনত গা পা ধুই লোচনটো লগাবলৈ কেতিয়াও নাপাহৰোঁ আৰু এইটো টাক কুমকুমাদি বডি মিল্ক হয় আৰু এই লোচনটো এটা ধুনীয়া ফ্ল'লেছ আৰু ৰেডিয়েণ্ট স্কিন লুকছ দিয়ে কাৰণ এই টাক নাৰ্ছিং বডি মিল্কটো এনৰিচ কৰা হৈছে আয়ুৰ্বেদিক ইনগ্ৰিডিয়েণ্টছ কুমকুমাদি আৰু ক'কোনাট মিল্কেৰে আৰু ইয়াৰ মইশ্চাৰাইজেশ্যনটো 48 আৱাৰ্চলৈকে লং লাষ্টিং হয় আৰু নন গ্ৰিজি ফৰ্মুলা হয় আৰু ইয়াত থকা কুমকুমাদি অইলে আমাৰ স্কিন ৰেডিয়েঞ্চখিনি এনহেন্স কৰে আৰু পিগমেণ্টেশ্যনখিনিও ডিমিনাইজ কৰি দিয়ে আৰু স্কিনখন ৰিজুভিনেট কৰেই লগতে আলমণ্ড অইলে স্কিনখন চুট আৰু নেৰিছ কৰি ৰাখে আৰু ক'কোনাট মিল্কে ডিপলি হাইড্ৰেশ্যন কৰি ৰাখে মই হাত ভৰি বডি সকলোতে লগাই দিওঁ গা পা ধুই আহি নহ'লে ঠাণ্ডা দিনত হাত ভৰিবোৰ আমাৰ ফাটি যায় আৰু যেতিয়াই বোলে আপোনালোকৰ ড্ৰাই ফিল হৈছে তেতিয়া আকৌ ৰিএপ্লাই কৰিব পাৰে আৰু ডেইলি বেচিছত লগালেহে বেষ্ট ৰিজাল্ট পোৱা যায় চ' আপোনালোকেও নিজৰ স্কিনখনক পেম্পাৰ কৰক গুডনেছ অফ এনচিয়েণ্ট আয়ুৰ্বেদিক উইজডম আৰু মডাৰ্ণ স্কিন কেয়াৰৰ আৰু আমি আজি চাব আহিলোঁ ডাংকিখন বন্ধ আছিলে কাৰণে আৰু এই চিনেমাখন চাবলৈ বহুত ভাল হৈছিলে আপোনালোকে চাবগৈ ৰিয়েল ষ্টৰীৰ ওপৰত বেছড হয় আৰু কিছুমান মেছেজ আমাৰ সমাজখনলৈও দিয়া হৈছে ভাল লাগিলে চিনেমাখন চাই আপোনালোকে চালেনে এইখন যদি চোৱাগৈ নাই চাবগৈ পাৰিব হেল্ল' আজি আমাৰ আকৌ বাৰ্থডে পাৰ্টি বাৰ্থডে নহয় অন্নপ্ৰসন্নৰ পাৰ্টি এটা আছে তাৰ কাৰণে ওলাইছোঁ আৰু এইযোৰ টচ ডাইট টচ বুলি কয় যে আজিকালি পায় সেই ডাইট টচৰ এযোৰ পিন্ধিছোঁ মই আগতে দেখুৱাইছিলোঁ এইযোৰ বহুত ধুনীয়া হয় অন্নপ্ৰসন্ন পাৰ্টিটো খাই আহি লওঁ তাৰপিছত মই ৰাম কেকৰ ৰেচিপিটো শ্বেয়াৰ কৰিম ধুনীয়াকৈ কাৰণ অলৰেডি শ্ব' কৰি ৰাখি থৈছোঁ কাইলৈ আছে খ্ৰীষ্টমাছ কাইলৈৰ কাৰণে বনাম আজি বনাই থ'লেহে কাইলৈ খ্ৰীষ্টমাছ দিনা খাব পাৰিম অন্নপ্ৰসন্ন খাই আহিলোঁ এতিয়া আহোঁতে আমি অকণমান খ্ৰীষ্টমাছৰ বজাৰ কৰি আহিলোঁ খ্ৰীষ্টমাছ ট্ৰি এজোপা লৈ আহিছোঁ আৰু ওখ আছিলে নহয় কেলৈ ইমান চাপৰ দিছে দেখিবলৈ ষ্ট্ৰিটো একদম টিকিলো এটা এতিয়া এইখিনি অপেনিং কৰিবলগীয়া হৈছে ঐ বেছি সৰু এটা দিলে আমাক জানা নাই নহয় আমি ওখ এটা কিনিছিলো আৰু ৰেডটো আনিছোঁ দুটামান আছে চান্তা ক্লজটো অকল ৰেডত হয় এতিয়া চিলভাৰ আৰু কি গোল্ডেন আৰু চিলভাৰ চেমাৰ্টিক লৈ খ্ৰীষ্টমাছ ট্ৰি ডেকৰ গৰ হৈ গ'ল ৰাতি লাইটটো লগাই দিলে ভালদৰে গম পাব ওপৰত ষ্টাৰ এটা দি দিছোঁ আৰু এতিয়া বনাবলৈ আছোঁ প্লাম কেক আৰু প্লাম কেকৰ কাৰণে মই ৰামত অলৰেডি শ্ব' কৰি ৰাখিছিলোঁৱে বহুত দিনৰ আগত মই ইনষ্টাগ্ৰামত এটা শ্বৰ্টছ দিছোঁ ইনষ্টাগ্ৰাম হে চৰি ইউটিউবত এটা শ্বৰ্টছ দিছিলোঁ দেখিছিলে এইখিনি শ্ব' কৰি ৰখাখিনি খালি মই ভিডিঅ'টোত ষ্টাৰ নিছ আৰু ডালচেনি শ্ব' কৰাটো দেখুৱাব পাৰিলোঁ কেক মই খাই পাইছোঁ বহুত খাই পাইছোঁ কিন্তু নিজে কেতিয়াও বনোৱা নাছিলোঁ আজিলৈকে এবাৰ ফাৰ্ষ্ট টাইম বনাইছোঁ প্লাম কেক আৰু সেইকাৰণে আৰু জানে সঞ্জত কিৰ ৱাইফেল তেওঁৰ মই বহুত ডাঙৰ ফেন হয় তেওঁ মানে মোৰ ইনস্পিৰেশ্যন বুলি ক'লে বেয়া নহয় তেওঁৰ পৰা মই বহুত ইনস্পায়াৰ হওঁ বহুত বস্তু কাৰণ এইবিলাক বস্তু মই বাহিৰৰ চাইবোৰৰ পৰা শিকিছোঁ বুলি সদায় মই কওঁৱেই আৰু এইটো প্লাম কেকটো মই তেওঁৰ পৰা শিকিছোঁ খালি তেওঁ ৰাম দি পিনে বনোৱা নাই তেওঁ এগলিছ বনাইছে ফ্ৰুট জুচেদি বনাইছে বহুত কেইজন শ্বেফৰ পৰা মিক্স কৰি পিনে মই আজি ৰেচিপিটো বনাই আছোঁ আৰু 1/4 কাপ চেনি চেনিখিনি অকণমান কেৰামেলাইজ হ'ব দিওঁ গেছটোৱে জ্বলোৱা নাই চোৱাচোন কি যে হ'ব কথা কথা কওঁতে গেছ জ্বলাবলৈ অ'
my god! Bahut thanda porise ekar dangor sweater ta pinlesu. Hoise dalchini tukura du tukura disilo tar pisot etu starnish tu yar pra already flavor ulai goise etu kumol hoi goise starnish tu etu seni dokoman caramelize hoi goise ready su gur brown sugar jodi thake henike banao pare but etu main hoi bolu jar moi neo e rameni traditional way ni try korbo bisaisu. এটা অকমান ড্রাই রোস্ট কইলাম ইনে জাইফল দিয়ে জাইফল তো বিচাৰি বনাৰ কাৰণে জাইফলৰ হলনি জালুক দিছো কাৰণ জালুক সকলোৰে ঘৰত থাকে লাগিতা অকমান গ্রুই কইলাম ডালচিনি তো হুৱাই নে গ্রুই কই দিয়া এলে হৈ যাব সৰে আমি হে গ্রুই কই দিম নে তে কেৰাহীত দিছো চেনি চেনি 1/4 কাপ আধা কাপ বাটাৰ মানে 100 গ্রাম মান বাটাৰ দিছো আদা আদা ড্রাই আদা পাউডার দিয়ে মূলত আদা বেলেগ কে নাই কারণে ইয়া দি দিছো এখানে ঠান্ডা হবলে দিম এডিয়া ড্রাই মিক্সার কি বনাম ইয়া বা 50 গ্রাম মান দিম মানে এটু আপনার 1/4 কাপ গরম গরম দিব লাগিছে খাবলে কেন হয়েছে জানো মিঠা মিঠা মই কি টেস্ট করছ না মিঠু মানে ক্যান্ডি নিস্টা টাইপে টেস্ট করে বলে 1/4 কাপ দিলো আর এখি ধুনিয়া কালার আহি গেছে এটা গ্যাস টু অফ করে দিছো বানাইছো এগলেস আর হে কারণে দিয়াছো দই কারণ এগ দি বলে মন নাই ইনেও আমার রামে দি বানাইছো দিয়া যদি এগ দি বানাই এতিয়া কনি দুটা বা তিনটা ভিতর দিব পারে খালি এটা একে ঠান্ডা করে দিব লাগিব ময়দা 1 কাপ 1/2 টেবিল স্পুন মশলা গুড়ি করে লৈছিলু যে বেকিং পাউডার 1/4 টিস্পুন বেকিং সোডা 1/2 টিস্পুন কাপ লৈ আছো মোৰ বাকলি দি দিছো ইয়াৰ ফ্লেভাৰটো ভাল আহিব এতিয়া ৰামত তিয়াই ৰখা ফ্ৰুটছবোৰ আৰু এই জুচখিনি অকণমান পিছত দিম মিঠাখিনি এতিয়া ভালদৰে সানি লওঁ এই ড্ৰাইনেছটো অৰ্ডাৰবলৈ যিখিনি ৰাম জুচ আছিলে সেই জুচখিনি অকণমান অকণমানকৈ দি দিম মই যদি ডাষ্টিং কৰি লওঁ তেল লগালোৱে যেতিয়া মই গোলটোত বনাম বুলি ভাবিছিলোঁ চলি বাই মিষ্টেক মই এইটোত কৰি পালোঁ ডাইৰেক্ট উলিয়াই দিছোঁ অৰ্ডাৰ 10 মিনিটৰ কাৰণে অভেনটো প্ৰিহিট কৰি ৰাখিছিলোঁ আৰু প্ৰিহিট মাষ্ট হয় নহ'লে কেক বেয়া হৈ যাব আৰু এইটো দিম মই এতিয়া 180 ডিগ্ৰীত 180 ডিগ্ৰীত আছে এইটো বেকত আছে মোৰ তাৰপিছত এইটো দিম মোৰ এই অভেনটোত 30 মিনিটত হৈ যায় 30 মিনিটছ দিম প্ৰথমতে পিছত যদি নহয় আকৌ চেক কৰিম হৈছে বেলেগ এটা ৰাম কেক ইয়াত মই দিছোঁ কাজু আলমণ্ড আকৌ এক্সট্ৰাকৈ কাটি দিছোঁ ড্ৰাই ফ্ৰুটছখিনি ইয়াত বেছিকৈ দিছোঁ হিটোত কমকৈ আছিলে 1 কাপ ময়দা আগৰটোত 1 কাপে দিছিলোঁ 1/3 কাপ পাউডাৰ গাখীৰ মছলা কেইটা 1/2 টিস্পুন বেকিং সোডা 1/4 টিস্পুন বেকিং পাউডার
অকমান রাম জুস দিম আগৰটো বেছিকে দিছো কাৰণে ইয়াত বেছি নিদিও ইমান কনে দিছো minutes hoy gol check kori sao aru mur oven to 30 minutes hoy ge hoye jae wow mu khabai ba ha ro ba eto hoise na sai no e okoman hoy ase julia julia lagibo aru 10 minute di disu aru eto hoise mur cake to aru cake to re rakhar bidupone rakhibo nari sikuti khai dile sakson moi mane presentation e koribo na palu আধাআধি অলমোস্ট খতমে দুটা কেক বনাইছিলো হে এটাটো ৰাতি পোৱালৈকে খতম ইমান ভাল লাগে খাই এডখৰ যেতিয়া খাই দিব তাৰ পিছত আৰু এডখৰ খাবলৈ মন যায় তাৰ পিছত ইয়াৰ পৰা আধা ওচৰ চুবুৰীয়া কাৰোবাক দিবলৈ এনেদৰে টিফিনত ভৰাইছোঁ তাৰ পিছত আধা বিতুপনে দিনতে অফিচলৈ লৈ গ'ল আৰু আধা আমি এতিয়া লৈ যাম দত্তখুৰীহঁতৰ ঘৰত যাম ৰাতি খ্ৰীষ্টমাছ তাতে আজি চাওঁ কি এনেকুৱা কি হয় তেওঁলোকৰ ঘৰলৈ ইনভাইট কৰিছে সেইখিনি মই ভ্লগ নকৰোঁ আৰু খাইটো মই দিনতে খালোঁ বহুত ভাল লাগিছে ভিতৰত পুৰা এনেকৈ ফ্ৰুটছবোৰ থাকে যে আৰু বহুতে কমেণ্ট কৰি আছিলে যে এইটো খালে নিচা লাগে নে কি বুলি এইটো খালে অকণমান নিচা নালাগে কাৰণ মই ৰাম সেনেকৈ নিয়াই দিয়া খুব বেছি দুচামুচ দিছোঁ খায়েই আছে খায়েই আছে দেখোন মানে কালিৰ পৰা খায়ে আছে এইটো দেখিছে নহয় ফটোখন মাৰিবই নাপালোঁ কাৰণ চিকুটি পিনে এনেকৈ এনেকৈ কাটিবও নাই দিয়া এনেকৈ এনেকৈ হাতে দি ৰৈ ৰৈ খাইছে মজা হয় ন মানে বহুত কিবা বেলেগ হয় মই আগতে বাহিৰৰ পৰাই খাওঁ আগতে বাহিৰৰ পৰাই খাওঁ আৰু এইবাৰ ফাৰ্ষ্ট টাইম মই নিজে বনাইছোঁ আৰু সঁচা কথা ক'বলৈ গ'লে নিজে বনোৱাটো বেছি ভাল লাগে খাই কালি আমি বাহিৰৰ কিনাও খাইছিলোঁ হয়নে ইয়াতে ডিব্ৰুগড় আৰু এখন দোকানৰ পৰা খাইছিলোঁ প্লাম কেক তেওঁলোকে বাৰু ৰাম দি বনাইছে নাই সেইটো নাজানো প্লাম কেক বুলি কৈছে সেইটোতকৈ মানে এতিয়া নিজৰটোহে বেছি ভাল লাগিছে যদি ৰাম ইউজ কৰিব মন নাই তেতিয়াহ'লে ফ্ৰুট জুচ ইউজ কৰিব কিন্তু নৰ্মেল কেকৰ নিচিনা নহয় কিন্তু অলপ বেলেগ হয় কাৰণ ইয়াত মাছালাজ থাকে আদা থাকে আজিলৈ বাই বাই আকৌ লগ পাম